हेलो एवरीवन আজি চাওকচোন আমাৰ ঘৰৰ বেৰবিলাক মুছি দিছে ধুনিয়া লাগিছে দেখিবৰ কাৰণে তাৰ পাছত ৰং কৰি দিলে ধুনিয়া লাগিব দেখিবৰ কাৰণে ৰাতিপুৱা চাহৰ লগত খাবৰ কাৰণে একোৱে নাছিলে সেই কাৰণে পিঠা কেইটামান বনালো বিস্কুট বিলাক খাই খাই আমনিয়ে লাগি যায় ঘৰুৱা ভাৱে ৰাতিপুৱা কিবা এটা বনাই খালে ভাল লাগে এবেলে তেল গৰম পিঠাবোৰ এটা এটাকে দি দিলো তাৰ পাছত দেখিছো ফুলি গৈছে অলপ টাইম হিজাব লাগিব পিঠাবোৰ বনোৱাৰ মাজতে ময়ো এবাৰ নিজকে দেখাই ললো গুলটো কৰি পিনি এনেকে মাজতে হেচি দিছো তাৰ পিছত আপোনালোকে চাই থাককচোন মই মোৰ পিঠাবোৰ কেনেকে বনাই আছো এফালে আকৌ মই লাল চাহ পাতি দিলো এফালে মই লাল চাহ বনাই আছো চেনি চাহপাত তেজপাত দি দিলো লগতে এফালে আকৌ পিঠাবোৰ চাওকচোন ফুলি ফুলি ৰঙা হৈ আহিছে এবাৰ লৰাই দিছো এনেকে তাৰপিছত এতিয়া মই নমাই দিম এয়া নমাই দিলো চাওকচোন আপোনালোকে প্ৰথমতে বেটাকে দিলো খাবৰ কাৰণে সি বোলে খাই ভাল পাইছে সেইকাৰণে প্ৰথমতে তাকে দি ললো তাৰপিছত ময়ো খালো ভাল লাগিছে খাবৰ কাৰণে আপোনালোকে বনাই এনেকৈ খাবচোন ভাল লাগে আজিলৈ ইমানেই আপোনালোক সকলোৱে মোক লাইক এটা কৰিব বুলি মই আশা কৰিম